পুৰবী, তোমাৰ এতিয়া মনটো ভাল লাগিছেনে? তুমি এই ঠাইডোখৰলৈ আহি, নৈ কাষলৈ আহি বহুত বেছি ভাল পোৱা নহয়? সেইবাবে মই তোমাৰ মাৰ পাৰ্মিশ্যন লৈ তোমাক ইয়ালৈ লৈ আহিছোঁ। মই ভাল লগা বেয়া লগা, মই ভাল পোৱা বেয়া পোৱা এইবোৰক লৈ তুমি ইমান গুৰুত্ব কিয় দিয়া প্ৰবন? কাৰণ মই তোমাক ভাল পাওঁ। তুমি যে মোক ভাল পোৱা, তোমাৰ ঘৰৰ মানুহে গালি নিদিয়েনে? মইতো এজনী অন্ধ ছোৱালী, সেই অন্ধ ছোৱালীজনীক তুমি ইমান বেছি কিয় ভাল পোৱা? আৰে, তুমি নিজকে অন্ধ বুলি কৈ নাথাকিবাচোন। তুমি অন্ধ হ'ব পাৰা বেলেগৰ মানত, মোৰ বাবে তুমি অন্ধ নহয়। মোৰ বাবে তুমি মোক অনুভৱ কৰিব পাৰা, মই তোমাক অনুভৱ কৰিব পাৰোঁ। আৰু তুমি অন্ধই হোৱা বা বোবাই হোৱা, মই তোমাক ভাল পালোঁ যিহেতু জীৱন মৰণৰ বাবে তোমাকেই ভাল পাই থাকিম। মই কেতিয়াও ভবা নাছিলো মোৰ দৰে এজনী অন্ধ ছোৱালীক ভাল পাব ইমান গভীৰভাৱে কোনোবাই পাৰিবনে? মই সঁচাকৈ তোমাক অনুভৱ কৰিব পাৰোঁ। মোৰ কাষত তুমি থাকিলে মই সাহস পোৱা যেন অনুভৱ কৰোঁ। তোমাক আজিলৈকে মই দেখা নাই, তোমাৰ চেহেৰাৰ প্ৰেমত মই হয়তো পৰা নাই। তুমি মোৰ যিদৰে কেয়াৰ কৰা, তুমি মোক যিদৰে মোৰ তুমি প্ৰেৰণা দিয়া, সেই সকলোবোৰে মোক বুজাই তোলে। মোৰ ওচৰত মোৰ পৃথিৱী আছে, মোৰ ভালপোৱা পৃথিৱী, মোৰ পৱন। আছো মই তোমাৰ লগত সদায়। অ' বাইদেউ, তই বেয়া পালেও ভাল পালেও মই এটা কথা স্পষ্টকৈ কমেই, কিন্তু তোৰ সৰু ল'ৰাটো আমাৰ গাঁৱলৈ বৰকৈ যায়, আৰু সেই অন্ধ ছোৱালীজনী যে পুৰবী, তাইৰ লগত তাৰ সম্পৰ্ক এতিয়াও আছে যেন পাওঁ। বৰ একেবাৰে তাইক নৈ পাৰলৈ গাঁও ফুৰাবলৈ লৈ ফুৰে নহয় হাতত ধৰি ধৰি। অঁ, আছে এতিয়াও। তাকে সিদিনা দেউতাক, মই আৰু ককায়েকে তাক জুহালগুৰিত বহুৱাই ভালকৈ বুজাইছোঁ। বোলো তই সিখন গাঁৱলৈ বৰকৈ অহা যোৱা কৰি নাথাকিবি, সেই অন্ধ ছোৱালীজনীৰ প্ৰেমত পৰি লাভ নাই। সেইজনীক এইখন ঘৰৰ বোৱাৰী কেতিয়াও নকৰোঁ। কিন্তু নাই, সি নুশুনে। তাইৰ এটাই কথা, তাইক মই ভাল পাওঁ আৰু তাইকে মই বিয়া পাতিম। কাম বন নাই, জীৱনটো তাই আলপৈচন ধৰি থাকোঁতেই যাব। কি হ'ব, এইখন ঘৰত পুতলা সজোৱা দি সজাবলৈ আনিব চৌকেছত। কাম বন নাই, কি ক'লেই নহ'ব নহয় বাইদেউ, জীৱনটো কেনেকৈ চলিব? এনেকৈ নহয় নহয়, তই অলপ কাৰা শাসন কৰিবি। সেইজনীক আনি ডিঙি কলক গ্ৰহৰ বাহিৰে আৰু হ'ব কি? নোৱাৰে সেইজনীক আনিব। তই মাহীয়েকজনীনো সেইখন গাঁৱত আছ কেলে? সি তালৈ যোৱা দেখিলে খেদা দিবিচোন। আইঅ, আজিকালি ল'ৰা, মাক বাপেকেই তাক বুজাই পৰা নাই যেতিয়া মই মাহীয়েক নাই নাই দেই আঁতৰতে থাকিম। কিবা এটা বেয়াকৈ কৈ দিব, তাৰপিছত মোহাকেও শুনক, শুনি এখন বেয়াহে হ'ব ঘৰ দুখনৰ। অ' হ'ব দে, মই যাওঁ। তই ল'ৰাটোক ভালকৈ এদিন বহুৱাই বুজাবি, মৰমেৰে বুজাবি। যাওঁ দেই মই। যা চাহ বোপাই, তোক ভালকৈ কৈছোঁ, সেই অন্ধ ছোৱালীজনীৰ পিছত বৰকৈ লাগি নাথাকিবি। তই সপোনতো নাভাবিবি যে সেইজনী এইখন ঘৰৰ সৰু বোৱাৰী হ'ব। মই কেতিয়াও মোৰ জ্ঞান থকালৈকে তোক সেইজনীক বিয়া পাতি আনিবলৈ নিদিওঁ। এজনী অন্ধ ছোৱালী তোৰ ডিঙিত ওলোমাই লৈ জীৱনটোৰ বাবে সেইজনী তোৰ কলগ্ৰ হ'ব। মা, তাই কলগ্ৰহ বুলি নক'বি, তাই মোৰ বাবে কলগ্ৰ হ'ব নোৱাৰে। আৰু মই চিধা চিধি কৈছোঁ, তহঁতে বেছি সপোন নেদেখিবি অইন ছোৱালী এখন ঘৰলৈ মোৰ বাবে বিয়া পাতি দিম বুলি। মই বিয়া পাতিলে কেৱল পুৰবীক পাতিম, আৰু নাপাতিলে নাই। অঁ, বিয়া পাতিলে পুৰবীক পাতিবি, নাপাতিলে নাই। হা, সেইজনীৰ প্ৰেমত ইমান মজগুল হ'লি, সেইজনী অন্ধ ছোৱালীয়ে তোৰ কি মন মুহিলে? তাই অন্ধ হ'ব পাৰে, কিন্তু মই তাইক ভাল পাওঁ। তোৰনো আজি এইবোৰ কথা ক'বলৈ কি হ'ল? অঁ, কালি মাহী আহিছিলে নহয়, মাহীয়ে কিবা ক'লে চাগে? মাহীয়ে ক'লেও নক'লেও বা কোৱা নোকোৱা, সেইবোৰ কথাৰ লগত লাগি থাকিব নালাগে। মুঠৰ ওপৰত সেইজনী ছোৱালীক এইখন ঘৰলৈ বোৱাৰী কৰি আনিবলৈ হ'লে তই সেই মা বাপেৰক হেৰুৱাব লাগিব। মা, অদৰকাৰী কথাবোৰ নক'বি হঁতে, তহঁতে মোৰ কথা এবাৰ ভাবচোন, বুজিবলৈ চেষ্টা কৰ মোক। তোৰ কথা ভাবোঁ কাৰণে তোৰ সেই অন্ধ ছোৱালীজনীৰ লগত জীৱনটো শেষ কৰি দিয়াটো সেই মা বাপেৰে নিবিচাৰোঁ, বাকী তোৰ কথা। এই ৰঙীন বিশাল মনোমোহা পৃথিৱীখন চোৱাৰ মোৰ খুব হেঁপাহ আছে জানানে পৱন? ক'তনো পাম মই? সেই জীৱনত মই অন্ধ হৈয়ে জন্ম ল'লোঁ আৰু অন্ধ হৈয়ে থাকি যাম। সেই জনমটো কেৱল অন্ধকাৰ, কেৱল ক'লা ক'লা, আন্ধাৰ আন্ধাৰ। কেতিয়াও নেদেখোঁ মই, কেতিয়াও নেদেখোঁ মই এই ৰঙীন পৃথিৱীৰ ৰং, কেতিয়াও মই পোহৰ চাবলৈ নাপাওঁ। তেনেকৈ নক'বাচোন, তেনেকৈ কৈ মোৰ মনত কিয় দুখ দিব বিচাৰা বাৰু পুৰবী? একো নাই দিয়া, মই আছোচোন তোমাৰ লগত। তুমি আছা, তুমি এবাৰ ভাবাচোন, তুমি এই পৃথিৱীখন দেখিছা, মোৰ চেহেৰাটো কেনেকুৱা, মোক দেখিছা, পৃথিৱীৰ ৰংবোৰ দেখিছা, কিন্তু মই
মই এই পৃথিৱীখনৰ ৰং দেখা নাই ঠিকেই, ৰঙীন পৃথিৱীৰ ৰং দেখা নাই, কিন্তু নাই যে নাই মোৰ কাষত অনবৰতে ছাঁটোৰ দৰে লাগি থকা মোৰ প্ৰিয় মানুহজনৰ চেহেৰা তোকেই দেখা নাই। তুমি টেনচন নল'বা, তোমাৰ যদি মোৰ চেহেৰা চাব ইমানেই ইচ্ছা গৈছে, যদি তোমাৰ এই ৰঙীন পৃথিৱীখনৰ ৰংবোৰ চাবৰ ইমান ইচ্ছা গৈছে, তেন্তে তোমাৰ সেই সপোন পূৰ কৰাৰ দায়িত্ব মোৰ। সেয়া অসম্ভৱ, সেয়া অসম্ভৱ পৱন, অসম্ভৱ। তোমাক বহুত বেছি ভাল পাওঁ আৰু এই অসম্ভৱকো সম্ভৱ কৰিম মই। নাই, বহুত বেছি টকা লাগিব, বহুত বেছি টকাৰ প্ৰয়োজন হ'ব, সেয়া তুমি কৰিব নোৱাৰা। ইমানখিনি টকা মোৰ ঘৰৰ মানুহো নাই, হয়তো তোমাৰো নাই, কেনেকৈ কি কৰিবা? অ নাই, নালাগে দিয়া, মই এনেকৈয়ে এনেকৈয়ে থাকিম। তুমি মোক তোমাৰ সপোনৰ কথা ক'লা, সেই সপোন পূৰ কৰাৰ দায়িত্ব মই লৈছোঁ পৱন। অঁ পূৰৱী, মই তোমাক বহুত বেছি ভাল পাওঁ, তোমাৰ সপোন পূৰ কৰাৰ দায়িত্ব মোৰ। তই এইবোৰ কি কথা কৈছ, পাগল হৈছ নেকি বাৰু পৱন? হেত্তেৰি, এইবোৰ কথা কিয় কৈছ তই? মই ঠিকেই কৈছোঁ মিগেন দাদা, তুমি গাঁওখনৰ ল'ৰা, মোতকৈ ডাঙৰ, মই সকলোবোৰ কথা তোমাৰ লগত কওঁ, নিজৰ দাদাকে ইমানবোৰ কথা খোলাকৈ ক'ব নোৱাৰোঁ যিমানবোৰ মই তোমাক কওঁ। আজি এই কথাটো তোমাক নোকোৱাকৈ মই থাকিব নোৱাৰিলোঁ, সেইবাবে মই তোমাক ক'ব আহিছোঁ। হেই, তই তোৰ ভাগৰ যিমানখিনি মাটি বাৰী সেইবোৰ দেউতাহঁতক খুজি বিক্ৰী কৰি তাই চকুৰ অপাৰেশ্যন কৰিবিগৈ? অঁ মাথো, তুমি মোৰ দেউতাক কৈ দিয়াচোন মোৰ নামত যিমানখিনি মাটি বাৰী মোক দিম বুলি ভাবিছে সেইখিনি মোৰ নামত লিখি দিয়ক। মই এইবোৰ কেনেকৈ কওঁ? পইচা মইতো হাজু কৰিছোঁ, তোক মই নিজৰ ভাইটিৰ দৰে ভাবোঁ, মই সেইবোৰ কথা তহঁতৰ ঘৰত ক'ব নোৱাৰোঁ, মোক ক্ষমা কৰি দিবি। মই সেইবোৰ ক'লে তোৰ মা দেউতাই মোক বেয়া পাব, তোৰ মা দেউতা মানে মোক খুৰা খুৰীক মই ভাল পাওঁ। আৰু তই মাটি বাৰীবোৰ তাইৰ নামত যদি অপাৰেশ্যনটোৰ নামত বিক্ৰীয়ে কৰ, কি কৰি খাবি বাৰু তই আগলৈ? মানে তোৰ এতিয়া বৰ্তমান সময়ত চাকৰি এটাৰো অভাৱ। পিছৰটো পিছৰ কথা দাদা। তুমি বাৰু কিয় ইমানবোৰ পইচা খৰচ কৰিব ওলাইছা? ক'ত পাইছা ইমানবোৰ পইচা তুমি? তুমি পইচাৰ কথা চিন্তা কৰিব নালাগে পূৰৱী, যোৱা মায়ে লৈ যাব, তোমাৰ মায়ে তোমাক লৈ যাব। তুমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰা যে অপাৰেশ্যনটো ভালদৰে হৈ যায়, সফল হয় যাতে। ঠিক আছে দিয়া, ভগৱানে নিশ্চয় সহায় কৰিব। কৰিব, কিয় নকৰিব? আমি কতো একো পাপ কৰা নাই, ভগৱানে আমাক সহায় কৰিবই লাগিব। তুমি আছা মোৰ সাহস আৰু প্ৰেৰণা হৈ। সেই জন্মৰ সময়ত মই ইমান আনন্দ পাইছিলো, মোৰ আকৌ এটা ল'ৰা সন্তান জন্ম হ'ল বুলি। ইমান মৰমত ৰাখিলো তাক, সৰু পু বুলি। আজি সি এইবোৰ কি কাম কৰিলে বাৰু? নাকান্দিবা ও, কানি কাটিনো কি কৰিবা, সিয়ে যেতিয়া তাৰ জীৱনৰ কথা নাভাবিলে আমি কি ভাবিম নোৱাৰো। আপুনি মাটি বাৰী তাৰ নামত কৰিব নালাগিছিল, তাৰ ভাগৰ মাটি বাৰী আপুনি তাৰ নামত কৰি ল'লে সি চল পালে, সেয়া সি কি কৰিব এতিয়া জানেনে? সি সেয়া মাটি বাৰী চাগে বিক্ৰী কৰি আধা আধাৰে ঘৰ বনাব, সিহঁত বেলেগকৈ থাকিব। মই কৈছিলোঁ নহয় অন্ধ ছোৱালী এখন ঘৰত নোসোমোৱা বুলি, সেইটোকে কৰিব সি। কেনেকৈনো নিদিয়াকৈ থাকোঁ, অ সি তাৰ ভাগৰ বস্তু বিচাৰিছে, আমি তাক জন্ম দিছোঁ, পৈতৃক সম্পত্তিত তাৰ ভাগ আছে, সেইবাবে তাৰ ভাগৰখিনি তাক দিলোঁ আৰু। খুৰাদেউ খুৰীদেউ, আপোনালোকে হ'বলা তাৰ নামত মাটিখিনি দিলে, মই সিদিনা সি মোক কৈছিল কিন্তু মই নকলোহি অ আপোনালোকক। সি ভালপোৱা ছোৱালীজনী সুখেৰে ৰাখিম বুলি মাটি সম্পত্তি লৈছে, হয়তো সি আধা মাটি বিক্ৰী কৰি আধা মাটিত ঘৰ দুৱাৰ সাজি খেতি বাতি কৰি থাকিব চাগে। মাকে এখন ঘৰত সেইজনী ছোৱালী বোৱাৰীকৈ নোসোমোৱাওঁ বুলি ক'লে অ, সেইবাবে সি সেইটো কাম কৰিলে। ইয়াত নোসোমোৱাই মানে তাৰ ভাগৰখিনি লৈ সি বেলেগকৈ ঘৰ সাজি থাকিব, আধা হয়তো বিক্ৰী কৰিব। এইবোৰ একো নহয়, আপোনালোকে আচল কথাটো গম নাপায় হ'বলা। আচল কথা? কি আচল কথা মিগে? সেই সি ঘৰ দুৱাৰ সাজিম বুলি মাটি তাৰ ভাগৰখিনি বিচৰা নাই নহয়, সি সেই পূৰৱীৰ চকুৰ অপাৰেশ্যন কৰিবলৈ নিছে, আজি ৰাতিপুৱাই সি চহৰলৈ গ'ল। আমি আকৌ বেলেগে ভাবিছিলো, হে ভগৱান, এই ল'ৰাটোৰ গাত কি খনি লাগিলে! মা
মই পৃথিৱীখনৰ ৰংবোৰ দেখিছো, মই চব পোহৰ পোহৰ দেখিছো, মা মই চব দেখিছো, মা মই তোমাক দেখিছো, মা মই সকলোকে দেখিছো। মা মই প্ৰথম চকু মেলি তেখেতক চাম বুলি ভাবিছিলোঁ, যি মোৰ কাৰণে ইমানখিনি কৰিলে, আজি মই দেখিব পৰা কৰিলে, মানে ইমানখিনি টকা পইচা মাটি বিক্ৰী কৰি খৰচ কৰিলে। পৱন, পৱনক চাম বুলি ভাবিছিলোঁ, পৱনৰ চেহেৰাটো চাম বুলি ভাবিছিলোঁ, সি কিয় মোৰ সন্মুখলৈ অহা নাই, ক'ত আছে সি? পৱনে কৈছে প্ৰথম বোলে তাইৰ মাক দেউতাকক চোৱাৰহে অধিকাৰ আছে, সেইবুলি সি আঁতৰি দিছিলে। অ' এয়াচোন পৱন, হয় এয়া চা আকৌ ওচৰতে আছে পৱন। পৱন, মা তোমাৰ চকুৰে জলক টপক দেখিছানি বাৰু, সেয়া পৱন নহয়, সেয়া পৱন হ'ব নোৱাৰে। ময়ে পৱন, ময়ে পৱন পূৰৱী, মাতটো পৱনৰ, কিন্তু মাতটো ইমান ধুনীয়া, তুমি সঁচাকৈ পৱন নে? অঁ মই সঁচাকৈ তোমাৰ পৱন, সঁচাকৈ সিয়ে পৱন, ময়ে তোমাৰ পৱন পূৰৱী, তোমাৰ বহু ইচ্ছা আছিল নহয় মোৰ চেহেৰাটো চাবলৈ, কেনেকুৱা দেখিছা এতিয়া মোক? হ'বই নোৱাৰে, মাতটো ইমান ধুনীয়া, মই ভাবিছিলো তুমি দেখিবৰ বহুত ধুনীয়া হবা, কিন্তু ইমান ক'লা, তুমি ইমান ক'লা এটা ল'ৰা, মোৰ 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 প্ৰেমিক বা মোৰ হ'বলগীয়া হাজবেণ্ড হ'ব নোৱাৰে, চি মই ইমান ক'লা মানুহৰ সংস্পৰ্শতে আছিলো নে ইমান দিন, ইমান ক'লা মানুহক মই ভাল পাব নোৱাৰো দেই, চি চি। মা মইচোন বগা ধুনীয়া, মই আইনাত মোৰ নিজকে দেখিছো নহয়, এইটো ল'ৰাকে মই ইমান দিনে ভাল পাই আছিলো নে, চি মই ভবাই নাছিলো পৱন যে এনেকুৱা হ'ব। আৰে হ'ব দিয়া পূৰৱী, মোৰ এই ৰূপটো দেখাৰ পিছত, মোৰ চেহেৰাটো দেখাৰ পিছত, মোৰ গাৰ বৰণ দেখাৰ পিছত তুমি কি মোক ভাল নোপোৱা? নাপাওঁ, সেইটো সুধিবলগীয়া কথা নেকি, মই ইমান ক'লা ল'ৰা ভাল পাব নোৱাৰো, নাপাওঁ মই ভাল, শুনা তোমাক মই ভাল নাপাওঁ। মাজনী এইবোৰ তই কি কথা কৈছ, চকুহাল ঘূৰাই পায়ে তই এনেকুৱাবোৰ কথা কৈছ যে, চকুহালে দেখা পায়ে তই সেনেকৈ ক'লা বগা নিন্দা কৰিলি নে? হ'ব দিয়ক খুৰী, তাই চকুহাল মেলি পোহৰ দেখিছে, ৰং বিৰং দেখিছে, আৰু এতিয়া পৃথিৱীৰ ৰংবোৰৰ মাজত কোনটো ৰং ভাল কোনটো ৰং বেয়া সেইবোৰ তাই বিচাৰ কৰিব পৰা সম্পূৰ্ণ অধিকাৰ আছে, তাই নিজে দেখিছেতো এতিয়া সকলোবোৰ, সেনেওতো পৃথিৱীত বগা ৰঙৰ মানুহতকৈ ক'লা ৰঙৰ মানুহক মানুহে কম ভাল দেখে। তাৰ চেহেৰাটো চাচোন মাজনী, ক'লা মানুহৰ চেহেৰা বেছিহে ধুনীয়া, চাচোন তাৰ গাৰ বৰণ ক'লা হ'ল কি হ'ল, চেহেৰাটো কিমান মৰম লগা, আৰু তাৰ অন্তৰখন কিমান বিশাল, তোৰ বাবে আমি কৰিব নোৱাৰা কামটো সি কৰিছে, চাচোন এবাৰ ভাব মাজনী। মা কৈ দিয়া তাক, মই চকুৰে দেখিলোঁ যিহেতু, কিবা নহয় কিবা এটা কৰি হ'লেও মই কষ্ট কৰিম, টকা উপাৰ্জন কৰিবলৈ চেষ্টা কৰি, মই টকা উপাৰ্জন কৰি তাৰ যিমানখিনি খৰচ হৈছিল মোৰ চকু অনাত, মোৰ চকুৰ অপাৰেশ্যন কৰাত, সিমানখিনি তাক ধাৰ মাৰি দিম। সেইটো কেনেকৈ সম্ভৱ মাজনী? সেইটো সম্ভৱ কিয় নহ'ব মা, মই যদি কিবা এটা কৰিব নোৱাৰিম জানো, মই কিবা এটা কৰি নিজৰ কিবা এটা কাম বন ক'ৰবাত শিকি মেলি সংস্থাপন লৈ মই সকলোবোৰ পইচা পাঁচ বছৰৰ ভিতৰত ঘূৰাই দিম বুলি কওঁ। ঠিক আছে পূৰৱী, হ'ব বাৰু দিয়া, একো নাই, তুমি যদি তোমাৰ জীৱনত মোক ৰাখিব বিচৰা নাই, তুমি যদি মোৰ চেহেৰাটো দেখি তোমাৰ অন্তৰৰ পৰা মোক ভাল পাব পৰা নাই, তেতিয়াহ'লে মইনো আৰু ক'ম কি, মই আঁতৰিয়ে যাম তোমাৰ জীৱনৰ পৰা। গুড, সেইটোৱে ঠিক, কিন্তু এটা কথা, তুমি মোক তোমাৰ জীৱনৰ পৰা আঁতৰাই পঠালেও মই তোমাৰ লগতে থাকিম, সেয়া চিৰন্তন সত্য। কি চিৰন্তন সত্য? তুমি ভাবিছা মই তুমি কৰা উপকাৰবোৰৰ বাবে মই তোমাক ভাল পাই থাকিম মনৰ পৰা? তুমি মোক ভাল নাপালেও তোমাৰ ওচৰত মোৰ অস্তিত্ব থাকি যাব, তুমি চকুহালৰ ভালদৰে যতন ল'বা, চকুহাল ভালদৰে ৰাখিবা। মই মোৰ চকুৰহাল ভালদৰে ৰাখিম, সেইবোৰ চিন্তা কৰিব নালাগে, আৰু শুনা মই তোমাৰ পইচা ৰিটাৰ্ণ কৰিম। তুমি মাথো তোমাৰ চকুহালৰ গুৰুত্ব দিয়া, তোমাৰ চকুহাল যতনেৰে ৰাখা। মোৰ চকু দুটা কেৱল এতিয়া মোৰ চকু হৈ থকা নাই পূৰৱী, আমাৰ হ'ল, মই বহুদিন দায়িত্ব ল'লোঁ, এতিয়া তুমি দায়িত্ব ল'ব লাগিব মোৰ চকুহালৰ, কাৰণ মোৰ চকু দুটা এতিয়া তোমাৰ হ'ল। কি কৈছা এইবোৰ? তুমি যি দুটা চকুৱে সেই পৃথিৱীৰ ৰংবোৰ দেখা পাইছা, সেই চকু দুটা মোৰ পূৰৱী। তুমি মোক ভাল নাপালেও মই তোমাক সঁচা ভাল পাইছিলোঁ, জীৱনৰ আধাখিনি মই এই চকুশালেৰে দেখিছিলোঁ, সেইবাবে আধাখিনি তোমাক চাবলৈ দিছোঁ চকুশাল, সযতনে ৰাখিবা, তুমিয়েই মোৰ প্ৰথম ভালপোৱা আৰু সেই ভালপোৱা হৈয়ে থাকিবা পূৰৱী, মই আহিছোঁ। মা
ময়ো এতিয়াহে জানিছো সত্যবোৰ। অথনি তাৰ খোজবোৰ কিবা হেলেক পেলেক ইফালে গৈছে সিফালে গৈছে মই দেখিছো। মই বোলো তুমি সিটো ৰুমলৈ কিয় গৈছা? সেইটো ৰুমহে তোমাৰ, মানে আমাৰ মাজনী থকা ৰুম। হঁ বুলি কৈ পোনে পোনে আহিলে। ঐ, সি যদি জীৱনটো নেদেখা হৈ থাকে তোৰ কাৰণেইতো। মা, এতিয়া মানে পৱন অন্ধ? হঁ হয় চাগে, তোক চকু দান দি সি অন্ধ চাগে। যাওঁ, মই পৱনৰ ওচৰলৈ যাওঁ। সি ওলাই গৈছে ক'ৰবাত, কিবা অঘটন নঘটিলেই হয়। যাওঁ মই পৱনৰ ওচৰলৈ। মোক ক্ষমা কৰি দিবা পৱন, মই জানো মই তোমাৰ ক্ষমাৰো যোগ্য নহয়। সেইদিনা মই তোমাক তেনেকৈ ঘৃণাৰ দৃষ্টিৰে নোচোৱা হ'লে তুমিতো আজি মোৰ কাষত থাকিলাহেঁতেন। যেতিয়া মই সঁচাবোৰ গম পাইছিলোঁ তেতিয়া মই তোমাৰ ওচৰলৈ আহি ক্ষমা খুজি তোমাৰ লগতে থকাৰ কথা ভাবিছিলোঁ। কিন্তু হস্পিটেলৰ পৰা বাহিৰ ওলাই আহিয়ে দেখিলোঁ তোমাৰ সেই ভয়ানক এক্সিডেণ্টটো। সেই এক্সিডেণ্টতে তুমি মৃত্যু হ'লা আৰু তুমি মনত লৈ গ'লা হাজাৰ বেদনা। মৃত্যুৰ আগ মুহূৰ্তত তুমি বহুত দুখ পালা অ'। তুমি মোৰ বাবে বহুত কৰিলা, কিন্তু মই তোমাক মৃত্যুৰ শান্তিৰে দি দিলোঁ। কিন্তু তোমাক মই জীয়াই ৰাখিম, তোমাৰ বিধৱা প্ৰেমিকা হৈ থাকিম মই। তোমাৰ চকুহাল এতিয়া মোৰ ওচৰত, তুমি মোক তোমাৰ চকুহালৰ দায়িত্ব দি থৈ গৈছিলা। এতিয়া সেই দায়িত্ব মই পালন কৰিম। তুমি চিন্তা নকৰিবা প্ৰবন, মই কৰা সেই ভুলৰ শাস্তি মই পামেই এদিন নিশ্চয়। মই বিচাৰোঁ সেই শাস্তি মোক ভগৱানে দিয়ক। ভগৱানে নিদিলেও আজীৱন মই অকলশৰীয়াকৈ থাকিম। তোমাৰ স্মৃতি বুকুত বান্ধি আজীৱন থাকিম মই। মই কাৰোলৈ কেতিয়াও বিয়া নহওঁ, কেতিয়াও বিয়া নহওঁ। তোমাক নেদেখোঁতে মই তোমাক সঁচা ভাল পাইছিলোঁ, তোমাক দেখি মই তোমাক ঘৃণ কৰিলোঁ আৰু এতিয়া তোমাক দেখিবলৈ নাপাওঁ। তুমি কাৰণ এই পৃথিৱীতেই নাই আৰু এতিয়াও মই তোমাক সঁচা ভাল পাম অ, জীয়াই ৰাখিম আমাৰ ভালপোৱা। তুমি মোক ক্ষমা কৰি দিবা পৱন।